ভালপোৱা হ'ল সপোনৰ এটা ঠিকনা, যাৰ চিহ্ন পোৱাটো সহজ, কিন্তু সঠিক মনৰ মানুহ বিচাৰি পোৱাটো বহুত কঠিন। ভালটো সকলোৱে পাব পাৰে, কিন্তু ভালপোৱা সকলোৱে বুজিব নোৱাৰে। মিছা আশা কৰি কি লাভ? সত্যটো এইটোৱেই যে তুমি কেতিয়াও মোৰ নাছিলা আৰু কেতিয়াও হ'বও নোৱাৰা। সেই সকলো মাথো অভিনয় আছিল। অভিনয়। তাহানিৰ সেই স্মৃতিবোৰ ভাহি আহে দূৰৰ পৰা আৰু গুচি যায় কোনোবা অজান দেশলৈ মোক খুন্দুৱাই থৈ। স্মৃতিবোৰে বৰকৈ আমনি কৰেও। আৰু আজিকালি মোৰ টোপনিও নধৰে। বন্ধ কোঠালিয়ে এতিয়া মোৰ একমাত্ৰ সংগী। দুভাগ নিশাও কাণত ৰিণিকি বাজি উঠে তোমাৰ সেই মৰম লগা কথাষাৰ। মাইনা, তোমাক ভাল পাওঁ মই, বহুত ভাল পাওঁ। কিন্তু সেয়া জানো সঁচা আছিল কোৱা? এদিন দুদিন কৈছোন বহুত বছৰে পাৰ হৈ গ'ল, কিন্তু কতা আজিওচোন মই পাহৰিব পৰা নাই সেই মধুৰ ক্ষণবোৰ। আজিও মোৰ হৃদয়ৰ স্পন্দন মাথো তোমাৰ বাবে। নকৰিলোহেঁতেন তোমাক কলিজা উজাৰি সঁচা মৰম। যদি এবাৰলৈও জানিলোহেঁতেন মই যে সঁচা মৰমৰ পৰিণতি ইমান বেছি ভয়ংকৰ বুলি। এপাহি তেজ ৰঙা গোলাপৰ দৰে পবিত্ৰ আৰু নিস্বাৰ্থ আছিল মোৰ ভালপোৱা। কিন্তু সময়ৰ সোঁতত যে মোৰ মৰম, ভালপোৱা, আবেগ, অনুভূতি, বিশ্বাস সকলো ধূলিসাৎ হৈ গ'ল। নাজানো আজিকালি কিয় এনে লাগে মোৰ এনে লাগে যেন মই সকলোকে এৰি মৃত্যুৰ দিশলৈহে আগবাঢ়িছো। হয়তো তুমিহীনতাই মোক দিয়া দুখখিনি ভগৱানেও সহ্য কৰিব পৰা নাই, আৰু সেয়ে হয়তো তেওঁ মোক তেওঁৰ ওচৰলৈ লৈ যাবগৈও চিৰদিনৰ কাৰণে। মোৰ মৃত্যুৰ দিনা কিন্তু তুমি আহিবা। আগফালৰ চোতালত নিথৰ হৈ পৰি থকা মোৰ দেহাটি এখন শুভ্ৰ কাপোৰেৰে ঢাকি দিবাহি। তোমাৰ হয়তো দুখ লাগিব, কিন্তু মোক ক্ষমা কৰি দিবা, কাৰণ তেতিয়া যে মোৰ ক্ষমতা নাথাকিব তোমাৰ দুগালৰ চকুলো মোৰ দুহাতে আলফুলে মোহাৰি দিবলৈ। মই যদিও জীৱিত কালত তোমাৰ পৰা প্ৰবঞ্চনাৰ বাহিৰে আন একোৱেই নাপালো, তথাপি মোৰ অন্তিম শয়নত যদি মোৰ চিতাৰ কাষত তোমাৰ এথুপি চকুলো পাওঁ, মই মোৰ মৰমৰ প্ৰতিদান পাই যাম। আৰু তুমি সেইদিনাই হেঁপাহ পলুৱাই চাই ল'বা মোৰ মুখখন, কাৰণ সেই অসহ্যকৰ মুখখন তুমি অন্তত এইটো জনমত আৰু
কেতিয়াও নেদেখা, কেতিয়াও নেদেখা।